মোৰ আমাৰ উচ্চ মাধ্যমিকৰ দ্বিতীয় বৰ্ষৰ ছাত্ৰ ছাত্ৰীসকল, যে আমি তোমালোকৰ লগত ইতিমধ্যে আমাৰ স্বাধীনোত্তৰ ভাৰতৰ ৰাজনীতি সম্পৰ্কিত পাৰ্ট টুৰ, ৰাজনীতি বিজ্ঞানৰ এই পাৰ্ট টুৰ তিনিটা ক্লাছ প্ৰথম অধ্যায়ৰ ইতিমধ্যে মই লৈছোঁ। আৰু আজি এই অধ্যায়টোৰে চতুৰ্থ ক্লাছ, আৰু এইটো একদম শেষ ক্লাছটো মই তোমালোকলৈ আহিছোঁ। আৰু এই ক্লাছটো লোৱাৰ লগে লগে আমাৰ প্ৰথম অধ্যায়টোৰ শেষ হ'ব। তে আজি যিটো বিষয় লৈ মই আলোচনা কৰিবলৈ আহিছোঁ, এই বিষয়টো হ'ল ৰিঅৰ্গেনাইজেশ্যন অফ ষ্টেট, অৰ্থাৎ ৰাজ্যসমূহৰ পুনৰ গঠন। তে তোমালোকে জানা যে ভাৰতবৰ্ষৰ যিটো জাতি গঠন প্ৰক্ৰিয়া, এই বা ৰাজ্যসমূহৰ পুনৰ গঠনৰ যিটো প্ৰক্ৰিয়া, এই প্ৰক্ৰিয়াটো দেশ বিভাজন আৰু দেশীয় ৰাজ্যসমূহৰ ভাৰতৰ লগত চামিলকৰণৰ লগে লগে শেষ হৈ যোৱা নাছিল। দেশীয় ৰাজ্যসমূহ ভাৰতীয় সংঘত চামিল হোৱাৰ পিছত ভাৰতীয় অংগৰাজ্যসমূহৰ মাজত আভ্যন্তৰীণ সীমা নিৰ্ধাৰণক কেন্দ্ৰ কৰি এটা জটিল সমস্যাই গা কৰি উঠিছিল। ৰাজ্যসমূহৰ মাজৰ সীমা নিৰ্ধাৰণ কৰাটো কেৱল এটা প্ৰশাসনীয় বিভাজনেই নাছিল, ই অকল প্ৰশাসনীয় বিভাজনেই নাছিল। আভ্যন্তৰীণ সীমা নিৰ্ধাৰণ কৰোঁতে তেতিয়া চৰকাৰে যথেষ্ট সাৱধানতা অৱলম্বন কৰিবলগীয়া হৈছিল, যাতে, কাৰণ তোমালোকে জানা যে আমাৰ ভাৰতবৰ্ষৰ বিভিন্ন অংগৰাজ্যত কি আছে, এটা নিজস্ব ভাষিক আৰু সাংস্কৃতিক বৈশিষ্ট্য আছে। গতিকে কেন্দ্ৰীয় চৰকাৰে এইকাৰণে সাৱধান হ'ব লগা হৈছিল যাতে দেশৰ এই ভিন্ন ভাষিক আৰু সাংস্কৃতিক যিটো ভিন্নতা, ইয়াক প্ৰতিবিম্বিত কৰিব পাৰে। আৰু লগে লগে কি কৰিব লাগিব, যে দেশৰ যাতে জাতীয় ঐক্য সংহতিটো কোনো আঘাত নপৰে, অৰ্থাৎ এই দুটা কথাৰ প্ৰতি সমানে গুৰুত্ব প্ৰদান কৰিব লগা হৈছিল। তে ইংৰাজৰ শাসনত ৰাজ্যসমূহৰ সীমা নিৰ্ধাৰণ কৰা হৈছিল মূলতঃ প্ৰশাসনীয় সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি, মানে শাসন ব্যৱস্থাৰ সুবিধাৰ কাৰণে ইংৰাজৰ সময়ত, ইংৰাজৰ দিনত যেতিয়া ইংৰাজে আমাৰ দেশখন শাসন কৰিছিল, তেওঁলোকে প্ৰশাসনীয় সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি তেওঁলোকে ৰাজ্যবিলাকৰ সীমা নিৰ্ধাৰণ কৰিছিল। আনকি সেই সময়ত যিবিলাক দেশীয় ৰাজ্যই যি সীমা মানি লৈছিল, সেই সীমাবিলাকেই ব্ৰিটিছসকলেও মানি লৈছিল। গতিকে ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ নেতাসকলে যেতিয়া ভাৰতবৰ্ষত স্বাধীনতা সংগ্ৰামৰ নেতৃত্ব বহন কৰিছিল বা নেতৃত্ব দিছিল, ভাৰতৰ জনসাধাৰণক ঐক্যবদ্ধ কৰি ব্ৰিটিছৰ বিৰুদ্ধে স্বাধীনতা সংগ্ৰাম চলাইছিল, তেতিয়া স্বাধীন ভাৰতত ভাষাৰ ভিত্তিত ৰাজ্য গঠন হ'ব বুলি তেওঁলোকে এটা প্ৰতিশ্ৰুতি দাঙি ধৰিছিল সেই সময়তে, স্বাধীনতা আন্দোলনৰ সময়তে। আৰু 1920 চনত যেতিয়া ভাৰতীয় জাতীয় কংগ্ৰেছৰ নাগপুৰ অধিৱেশন হয়, সেই অধিৱেশনতে ভাষাৰ ভিত্তিত ৰাজ্য পুনৰ গঠনৰ যিটো নীতি, এই নীতিটোক স্বীকৃতি দিয়া হৈছিল। গতিকে তাৰপিছতে দেখা গ'ল প্ৰকৃততে যে জাতীয় কংগ্ৰেছে কি কৰিছিল, যে এই দলটোৱে, জাতীয় কংগ্ৰেছ দলটোৱে এই ভাষাৰ ভিত্তিত ৰাজ্য পুনৰ গঠনৰ দাবীটো বা প্ৰস্তাৱটো গ্ৰহণ কৰাৰ পিছৰ পৰাই তেওঁলোকৰ যি জাতীয় কংগ্ৰেছৰ সংগঠন, এই সংগঠনটো, আনকি প্ৰদেশ কংগ্ৰেছ কমিটি যিবিলাক আছিল, এই কংগ্ৰেছ কমিটিবিলাক ভাষিক মণ্ডলৰ ভিত্তিত তেওঁলোকে গঢ়ি তুলিছিল। অৰ্থাৎ ব্ৰিটিছৰ সময়ত থকা প্ৰদেশবিলাকক কেন্দ্ৰ কৰি তেওঁলোকে প্ৰাদেশিক কমিটিবিলাক গঠন কৰা নাছিল, এটা ভাষিক মণ্ডল হিচাপে তেওঁলোকে প্ৰাদেশিক কমিটিবিলাক গঠন কৰিছিল। অৰ্থাৎ ভাষাৰ ভিত্তিক ৰাজ্য গঠনৰ কথাটোৰ আগতেই তেওঁলোকে জাতীয় কংগ্ৰেছৰ প্ৰদেশ কমিটিবিলাক গঠন কৰিছিল। গতিকে দেশ বিভাজন আৰু স্বাধীনতা লাভৰ পিছতেই আচলতে কি হয়, দেশৰ যি পৰিস্থিতি, এই পৰিস্থিতিৰ যথেষ্ট পৰিৱৰ্তন হয়। ভাষাৰ ভিত্তিত ৰাজ্যসমূহৰ পুনৰ গঠনে ভাৰতৰ অখণ্ডতাৰ প্ৰতি, অৰ্থাৎ ঐক্য সংহতিৰ প্ৰতি ভাবুকিৰ সৃষ্টি কৰিব পাৰে বুলি আমাৰ নেতাসকলে এটা শংকা অনুভৱ কৰিছিল। কাৰণ তোমালোকে জানা যে সেই সময়ত যথেষ্ট অস্থিৰ অৱস্থাৰ সৃষ্টি হৈছিল স্বাধীনতাৰ আন্দোলনৰ, স্বাধীনতা পোৱাৰ পিছতেই, দেশ বিভাজনক কেন্দ্ৰ কৰি, চামিলকৰণক কেন্দ্ৰ কৰি। গতিকে এনেকুৱা অস্থিৰতাবিলাকৰ প্ৰতি লক্ষ্য ৰাখি
তেওঁলোক শংকিত হৈছিল যে এতিয়া যদি ভাষাৰ ভিত্তিত আকৌ আমি ৰাজ্যবিলাক পুনৰ গঠন কৰিবলৈ যাওঁ তেনেহ'লে কি হ'ব পাৰে, ভাৰতৰ অশান্তিৰ সৃষ্টি হ'ব পাৰে, ভাৰতৰ জাতীয় ঐক্য সংহতিৰ প্ৰতি আকৌ অখণ্ডতাৰ প্ৰতি আকৌ মানে কি বিপদ আহিব পাৰে। গতিকে আৰু মানুহবিলাকেও কি কৰিব যে তেতিয়া চৰকাৰৰ মূল কামটোৱে আছিল কি যে দেশৰ যি সামাজিক অৰ্থ ৰাজনৈতিক যিটো ব্যৱস্থা এই ব্যৱস্থাটোক আচলতে গঢ়ি তোলাটো আছিল মূল কাম। কিন্তু যদি ভাষাৰ ভিত্তিত ৰাজ্য পুনৰ্গঠনৰ কামত আত্মনিয়োগ কৰে তেতিয়াহ'লে এই কথাটোৰ প্ৰতি অৰ্থাৎ আৰ্থ সামাজিক দিশবিলাকৰ প্ৰতি কৰিবলগীয়া কামবিলাকৰ প্ৰতি গুৰুত্বটো কমি যাব বা জনসাধাৰণৰ দৃষ্টিটো নোহোৱা হ'ব। সেয়েহে সেই সময়ৰ স্বাধীনতাৰ পিছৰ আমাৰ যি কেন্দ্ৰীয় চৰকাৰ বা কেন্দ্ৰীয় নেতৃত্ব আছিল আমাৰ দেশৰ, এই নেতৃত্বটোৱে কি কৰিলে ভাষাৰ ভিত্তিত ৰাজ্য পুনৰ্গঠনৰ যিটো প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াটো তেওঁলোকে সাময়িকভাৱে স্থগিত ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰে। গতিকে দেশীয় ৰাজ্যসমূহৰ ভৱিষ্যত সম্বন্ধে তেতিয়ালৈকে কোনো চূড়ান্ত সিদ্ধান্তত উপনীত হ'ব নোৱাৰাৰ লগতে দেশ বিভাজনৰ দুঃসহ স্মৃতি তেতিয়াও সজীৱ হৈ আছিল। অৰ্থাৎ এই যে লাখ লাখ মানুহ মৰিছিল, মানুহ ঘৰ বাৰী নোহোৱা হৈছিল, ডিছপ্লেচমেণ্ট হৈছিল, গতিকে সেই এনেকুৱা কথাবিলাকৰ কথা ভাবি তেওঁলোকে কি কৰিলে সাময়িকভাৱে ভাষাৰ ভিত্তিত ৰাজ্য গঠনৰ প্ৰক্ৰিয়াটো তেওঁলোকে স্থগিত ৰাখিলে। তাৰপিছতেই স্থানীয় নেতাসকলৰ লগতে জনসাধাৰণেও আচলতে কি কৰিলে যে যিবিলাক আঞ্চলিক জাতীয় কংগ্ৰেছৰ যিবিলাক আঞ্চলিক লিডাৰ আছিল, অঞ্চল বিশেষত যিবিলাক লিডাৰ আছিল, একোটা অঞ্চল বা এখন দেশীয় ৰাজ্য এখন প্ৰদেশৰ নেতৃত্ব বহন কৰিছিল সেই নেতাবিলাক আৰু কেন্দ্ৰীয় চৰকাৰৰো কিছুমান লিডাৰ নেতাই কেন্দ্ৰীয় চৰকাৰৰ এই সিদ্ধান্তৰ তেওঁলোকে কি কৰিছিল বিৰোধিতা কৰিছিল, এই যে ভাষাৰ ভিত্তিত ৰাজ্যধন প্ৰক্ৰিয়াটো সাময়িকভাৱে স্থগিত ৰাখিলে এই কথাটোৰ বিৰোধিতা কৰিলে। তে সেই সময়ত তোমালোকে জানা যে ব্ৰিটিছৰ সময়ত এখন আমাৰ ভাৰতবৰ্ষত এখন ডাঙৰ প্ৰদেশ আছিল, সেইখন মাদ্ৰাজ প্ৰদেশ বুলি কোৱা হৈছিল মাদ্ৰাজ। আৰু আজি ভাৰতবৰ্ষৰ যি চাৰিখন ৰাজ্য বিশেষকৈ যেনে তামিলনাডু, অন্ধ্ৰপ্ৰদেশ, কৰ্ণাটক আৰু কেৰেলাৰ কিছুমান অঞ্চল লৈ পেলাই এই ডাঙৰ মাদ্ৰাজ প্ৰদেশখন সেই সময়ত গঢ়ি উঠিছিল। তে তাৰপিছতে কি হ'ল যে এই মাদ্ৰাজ প্ৰদেশখনত থকা যিবিলাক তেলেগু ভাষী অধ্যুষিত যিবিলাক অঞ্চল আছিল, তেলেগু ভাষা কোৱা যিবিলাক মানুহ আৰু সেই তেওঁলোকে বাসবাস কৰা যিবিলাক অঞ্চল, এই অঞ্চলবিলাকত কেন্দ্ৰীয় চৰকাৰৰ এই সিদ্ধান্তৰ তীব্ৰ প্ৰতিবাদ আৰম্ভ হয়। অৰ্থাৎ এই যে স্থগিত ৰখাৰ সাময়িকভাৱে স্থগিত ৰখা কথাটোৰ তীব্ৰ প্ৰতিবাদ আৰম্ভ হয় আৰু তেলেগু ভাষী লোকে বসবাস কৰা অঞ্চলসমূহ মাদ্ৰাজ প্ৰদেশৰ পৰা পৃথক কৰি অন্ধ্ৰ নামৰ এখন নতুন প্ৰদেশ গঢ়াৰ উদ্দেশ্য আগত ৰাখি তেওঁলোকে কি কৰে এটা আন্দোলন গঢ়ি তোলে, এটা শক্তিশালী আন্দোলন গঢ়ি উঠে। আৰু এই আন্দোলনটো তোমাৰ আমাৰ বিশাল অন্ধ্ৰ আন্দোলন বুলি জনা যায়, বিশাল অন্ধ্ৰ আন্দোলন, বিশাল অন্ধ্ৰ নামৰ আন্দোলন বুলি জনা যায়। গতিকে অন্ধ্ৰসকলৰ সেই সময়ত অন্ধ্ৰ অঞ্চলৰ যিবিলাক ৰাজনৈতিক নেতা বা ৰাজনৈতিক শক্তি আছিল সকলো শক্তিয়ে এই আন্দোলনত চামিল হৈছিল আৰু তেওঁলোকে মাদ্ৰাজ প্ৰদেশখনৰ ভাষাৰ ভিত্তিত পুনৰ্গঠনৰ দাবী তেওঁলোকে উত্থাপন কৰিছিল। তাৰপিছতেই সেই সময়ত কেন্দ্ৰীয় চৰকাৰত দেখা দিয়া অস্থিৰতাই এনেবোৰ আন্দোলন গা কৰি উঠাটো যথেষ্ট সহায় কৰিছিল। তে সেই সময়তে এজন জাতীয় কংগ্ৰেছৰ এজন মহাত্মা গান্ধীৰ অনুগামী এজন লিডাৰ নেতা আছিল যে তেওঁ আছিল পট্টিশ্ৰী ৰামলুৱে। তেওঁ কংগ্ৰেছৰ এজন জ্যেষ্ঠ নেতা আছিল আৰু তেওঁ কি কৰিছিল কেন্দ্ৰীয় চৰকাৰৰ এনে সিদ্ধান্তৰ বিৰোধিতা কৰিছিল আৰু বিৰোধিতা কৰি তেওঁ এটা অনিৰ্দিষ্টকালীন উপবাস তেওঁ আৰম্ভ কৰে, মানে ভোগ হৰ্তাল যিটো কোৱা হয় অনশন আৰম্ভ কৰে আৰু 56 দিন তেওঁ উপবাসে থাকে। মন কৰিবা 56 দিন উপবাসে থকাৰ পিছত আল্টিমেটলি তেওঁৰ কি হয় মৃত্যু হয়। তে এই ৰামলুৰ মৃত্যুৱে কি কৰিলে সমগ্ৰ অন্ধ্ৰ অঞ্চলকে এটা তীব্ৰ জোকাৰণিৰ সৃষ্টি হয়, সমগ্ৰ অন্ধ্ৰ অঞ্চলত হিংসাত্মক প্ৰতিবাদে গা কৰি উঠে, হাজাৰ হাজাৰ জনতাই বিক্ষোভ প্ৰদৰ্শন কৰিবলৈ ৰাজপথলৈ ওলাই আহে আৰু এই উন্মুক্ত জনতাক
ছত্রভঙ্গ দিয়াবলে আরক্ষী বাহিনীও আলটিমেটলি কি হয় গুলিচালনা করবলে বাধ্য হয়, ফলত বহুতর মৃত্যু ঘটে, বহুত ঘূনিয়া হয়। গতি এনে পরিস্থিতির বিরুদ্ধাচরণ করে সেই সময় মাদ্রাস প্রদেশের মাদ্রাস বিধানসভার কেবাজনো বিধায়কে কি করে বিধায়ক পদ তেওঁলোকে ত্যাগ করে। এনে অশান্তি পরিস্থিতির মাজতে অবশেষত কি করলে 1952 চনত সেই সময়ের প্রধানমন্ত্রী জওহরলাল নেহরুয়ে কি করলে মাদ্রাস প্রদেশের অন্ধ্র নামের এখন নতুন রাজ্য গঠনের সিদ্ধান্ত কেন্দ্রীয় সরকারের সিদ্ধান্তর কথা ঘোষণা করে। গতি দেখা গেল যে ভাষার ভিত্তিত প্রথম ভারতবর্ষত 1952 চনত অন্ধ্র প্রদেশ আজির অন্ধ্রপ্রদেশ এই অন্ধ্র রাজ্যখনের সৃষ্টি হয়েছিল। যে ভাষার ভিত্তিত অন্ধ্রপ্রদেশ গঠন হওয়ার লগেলগে ভারতের সুকে কোণে ভাষার ভিত্তিত রাজ্য পুনর্গঠনের যে দাবি, এই দাবিটি একটা বিশেষ গতি লাভ করবলে আরম্ভ করে। অর্থাৎ সকল অঞ্চলের তীব্র একটা আন্দোলন আরম্ভ হবলে ধরে যে এই ভাষার ভিত্তিত কি হব লাগে, রাজ্যবিলাকর গঠন হব লাগে। যেতিয়া চারিওফালে সকল অঞ্চলতে ভাষার ভিত্তিত রাজ্য গঠনের দাবিটি জোরদার হল, আন্দোলন হল, তো কেন্দ্রীয় সরকারে কি করলে বিষয়টি পুঙ্খানুপুঙ্খভাবে অধ্যয়ন করে পরামর্শ আগবাবলে এখন আয়োগ গঠন করে দিয়ে। 1953 চনত এই আয়োগখনক কৈছিল রাজ্য পুনর্গঠন আয়োগ। গতি রাজ্য পুনর্গঠন আয়োগ নামের এখন আয়োগ 1953 চনত গঠন করে দিয়ে। তে আয়োগে কি করব যে রাজ্য ভাষার ভিত্তিক রাজ্য গঠনের গোটেই প্রক্রিয়াটি অধ্যয়ন করব, আর অধ্যয়ন করে কি করব পরামর্শ আগবাব। এই আয়োগে পরামর্শত ভাষা ভিত্তিক রাজ্য গঠনের যেটা প্রস্তাব, পুনর্গঠনের প্রস্তাবটি মানি লৈছিল এই আয়োগখনে, আর তার ভিত্তিতে এই আয়োগের পরামর্শবলীর ভিত্তিতে 1956 চনত রাজ্য পুনর্গঠন আইন এখন প্রণয়ন করা হয়। গতি ছাত্র ছাত্রী সকল কেতিয়াবা তোমালক এক মার্কর কোয়েশনত সুধে যে কেতিয়া রাজ্য পুনর্গঠন আয়োগ গঠন করা হয়েছিল, গতি সেই হল 1953 1953 চন। আর কেতিয়াবা হয়তো ভুল নকরিবা, কেতিয়াবা আকো সুধিব পারে রাজ্য পুনর্গঠন আইন কেতিয়া গ্রহণ করা হয়েছিল, সেইখান হল 1956 অর্থাৎ 1956 চন। গতি এই তোমালকে মনত রাখিবা। গতি এই আইনের আধারতে 14খন তোমার রাজ্য আর 6খন কেন্দ্রীয় শাসিত অঞ্চল নতুনক সৃষ্টি করা হয় এই 56 চনের রাজ্য পুনর্গঠন আইনের উপর ভিত্তি করে নতুনক 14খন রাজ্য ভাষার ভিত্তিত আর 6খন কেন্দ্রীয় শাসিত অঞ্চল নতুনক গঠন করা হয়। গতি স্বাধীনতার ঠিক পিছর সময়খিনি এনে একটা ধারণায় গা করে উঠিছিল যে পৃথক রাজ্যের দাবি ভারতের কি করব অখণ্ডতার প্রতি ভাবুকির সৃষ্টি করব। এই তো ভাবা হয়েছিল যে ভাষার ভিত্তিক রাজ্য গঠনে পৃথকতাবাদী মনোভাবক উদগনি যোগাব, আর ই নতুন রাষ্ট্র ভারতের উপর কি করব যথেষ্ট প্রেসার বা হেসার সৃষ্টি করব। কিন্তু জনগণের ব্যাপক দাবির সম্মুখত হেও মানি সরকারের শীর্ষ নেতৃত্ব অবশেষত কি করলে ভাষা ভিত্তিক রাজ্য গঠনের প্রস্তাবটির সপক্ষে সিদ্ধান্ত গ্রহণ করিলে। আর এই তো আশা করা হয়েছিল যে ভারতের বিভিন্ন প্রান্ত ভাষিক বিভিন্ন প্রান্ত যে ভাষিক বা আঞ্চলিক ভিত্তিত সৃষ্টি হওয়া দাবি হব যদি বিচার বিবেচনার গ্রহণ করা হয় তো বিভাজনের ভয়ও হ্রাস পাব আর পৃথকত্ব মনোভাবটিও কমি যাব। আর এনেকা একটা দৃষ্টিভঙ্গি লয়ে কেন্দ্রীয় সরকারে আলটিমেটলি ভাষার ভিত্তিক রাজ্য পুনর্গঠনের দাবি মানি লৈছিল, আইন প্রণয়ন করেছিল, আর ইয়ার উপর ভিত্তি করে 14খন নতুনক রাজ্য আর 6খন কেন্দ্রীয় সাহিত্য অঞ্চল গঠন করেছিল। তো এতিয়া আহা যে ভাষার ভিত্তিক এই রাজ্য গঠনের আমার লাভালাভটি কি হল, ইয়ার পজিটিভ দিকটি কি? দেখি যি কি যে হোক ভাষা ভিত্তিক রাজ্য গঠনে এতিয়া বর্তমান যদি আমি চাও প্রায় 65 বছরের অধিককাল অতিক্রম করলে আজির সময় যদি আমি চাও, তো এই সময়সার ইতিহাসে এইটো কথাই প্রমাণ করলে যে ভাষা ভিত্তিক রাজ্য গঠন প্রক্রিয়া ভারতের রাজনৈতিক তথা গণতান্ত্রিক ব্যবস্থাটোর লগতে রাজনৈতিক নেতৃত্বের দিকতো কি করছে কিছু মৌলিক পরিবর্তন সাধন করেছে বা সাধন করবলে সক্ষম হয়েছে। যে আমি যে চাও যে আগতে কি আছিল যে ভারতবর্ষত রাজনীতির লগত কোনবিলাক মানুষ জড়িত আছিল, যাবিলাক সাধারণভাবে ইংরাজি ভাষাত বুৎপত্তি থকা লোক আছিল,
তেনেকুৱা লোক ভাৰতত খুব কম আছিল, এমুঠিমান লোক আছিল। আৰু এই এমুঠিমান লোকেহে তেওঁলোকে ৰাজনীতি আৰু ক্ষমতাৰ খেলত অংশ লোৱাৰ তেওঁলোকে সুবিধা পাইছিল। কিন্তু ভাষাৰ ভিত্তিত ৰাজ্য পুনৰগঠনৰ ফলস্বৰূপে কি হ'ল, তোমাৰ অঞ্চল ভিত্তিত নতুন নতুন নিজৰ আঞ্চলিক ভাষাৰে তেওঁলোকে কি কৰিবলৈ, ৰাজনীতিত অংশগ্ৰহণ কৰিবলৈ তেওঁলোকে সুবিধা পালে, অঞ্চলটো নেতৃত্ব বহন কৰিবলৈ তেওঁলোকে সুবিধা পালে, আৰু এনেকৈ এটা নতুন মানে দিশৰ এটা উন্মোচন ঘটিল। গতিকে বৰ্তমান অৰ্থাৎ ই বৰ্তমান সকলোৰে বাবে ই মুকলি হৈ পৰিল। গতিকে ভাষাভিত্তিক ৰাজ্য পুনৰগঠনে ৰাজ্যসমূহৰ মাজত আভ্যন্তৰীণ সীমা নিৰ্ধাৰণৰ ক্ষেত্ৰতো কিছুমান কি কৰিলে, কমন ভিত্তি অৰ্থাৎ ইউনিফৰ্ম বেচিছ কিছুমান তোমাৰ তৈয়াৰ কৰাত সহায় কৰিছিল। যি ইউনিফৰ্ম বেচিছৰ ওপৰত ভিত্তি কৰি অৰ্থাৎ সাধাৰণ ভিত্তি কিছুমানৰ ওপৰত ভিত্তি কৰি আমি কি কৰিব পাৰোঁ, আভ্যন্তৰীণ সীমাবিলাক আমি নিৰ্ধাৰণ কৰিব পাৰোঁ, ই আমাক সহায় কৰিছিল। তেনেকৈ ভাষাভিত্তিক ৰাজ্য গঠনে ভাৰতৰ অখণ্ডতাৰ প্ৰতি কোনো ভাবুকিৰ সৃষ্টি নকৰিলে। অৰ্থাৎ যিটো কথা সন্দেহ কৰিছিল আৰু যিটো সাময়িকভাৱে স্থগিত ৰাখিছিল কেন্দ্ৰীয় চৰকাৰে, যে ই ভাষাৰ ভিত্তিত ৰাজ্য পুনৰগঠন প্ৰক্ৰিয়াই কি কৰিব, ভাৰতৰ অখণ্ডতাৰ প্ৰতি ভাবুকিৰ সৃষ্টি কৰিব। কিন্তু তেনেকৈ ভাবুকিৰ অখণ্ডতাৰ প্ৰতি কোনো ধৰণৰ ভাবুকিৰ সৃষ্টি নহ'ল, বৰং ই ভাৰতৰ জাতীয় সংহতি কি কৰিলে, বেছি সুদৃঢ় হয় কৰি গঢ়ি তুলিলে। তাৰোপৰি ভাষাভিত্তিক ৰাজ্য গঠনৰ জৰিয়তে ভাৰতৰ যিটো ভিন্নতাৰ নীতি, প্ৰিন্সিপল অফ যিটো ডাইভাৰ্চিটি বুলি কোৱা হয়, অৰ্থাৎ তোমালোকে জানা ভাৰতবৰ্ষ বিভিন্ন ৰাজ্যবিলাকৰ বিভিন্ন ভাষা সংস্কৃতিৰ মানুহ একেলগে বাস কৰে, মানে ভিন্ন সংস্কৃতিৰ মানুহ, ভিন্ন ভাষাৰ মানুহ থাকে ভাৰতত আছে। গতিকে এইটো এইটো হ'ল সেইটো কাৰণে এই ভিন্নতাৰ নীতিটো আমি গ্ৰহণ কৰিলোঁ ইয়াৰ মাজেৰে, ভাষা ভিত্তিক ৰাজ্য গঠনৰ মাজেৰে আমি ভিন্নতাৰ নীতিটো গ্ৰহণ কৰিলোঁ। আৰু যে আৰু এইটো কোৱা হ'ল যে আমাৰ ভাৰতৰ যিটো গণতান্ত্ৰিক ব্যৱস্থা, এই গণতান্ত্ৰিক ব্যৱস্থাটো অৰ্থটো এইটো নহয় যে ভাৰতৰ এখন গণতান্ত্ৰিক ভাৱধাৰাৰে পুষ্ট এখন সংবিধান থাকিব, ভাৰতত এটা নিৰ্দিষ্ট সময়ৰ মূৰে মূৰে নিৰ্বাচন অনুষ্ঠিত হ'ব, এই কথাটোতে গণতন্ত্ৰৰ ধাৰণাটো সীমাবদ্ধ বুলি আমি ক'ব নোৱাৰোঁ। গণতন্ত্ৰ ইয়াতকৈ বহুত বেছি কথা সাঙুৰি ল'ব পাৰে, সাঙুৰি লয় যে আমাৰ মাজত থকা যিবিলাক ভাষিক বা ধৰ্মীয় বা আঞ্চলিক ভিন্নতা তথা মত পার্থক্য আছে, এইবিলাককো আমি গণতান্ত্রিক ব্যবস্থা গ্রহণ মানে এইবিলাকক আমি স্বীকার করে লওয়া, যে আমার মাজত ভাষার ভিত্তিত, ধর্মর ভিত্তিত বা আঞ্চলিক ভিত্তিত আমার কি আছে, বিভিন্ন ভিন্নতা আছে, মত পার্থক্য আছে, আর এনে পরস্পর বিরোধী ধ্যান ধারণার উপস্থিতিটো মানি লওয়া আর সহ্য করবলে শিকাটো আসলে আমার গণতন্ত্রের একটা উল্লেখযোগ্য দিশ। অন্য অর্থাৎ গণতন্ত্রে আমাক কি করে, চিন্তা চর্চা ধ্যান ধারণা আদৰ্শ আদিৰ লগতে জীৱন ধাৰণ প্ৰক্ৰিয়াটাৰ ভিন্নতাক অৰ্থাৎ বহুত্ববাদক আদৰি লোৱাটো বুজায়। পিছৰ পৰ্যায়ত আমি দেখিছোঁ যে ভাৰতৰ সুদীৰ্ঘকাল প্ৰায় এতিয়ালৈকে আমাৰ ভাৰতত এই বহুত্ববাদী ধাৰণাৰ ওপৰতে ভাৰতৰ সমাজনীতি, অৰ্থনীতি, ৰাজনীতিৰ পৰিকাঠামোটো গঢ়ি উঠিছে। গতিকে ছাত্ৰ ছাত্ৰীসকল, যে ভাষাৰ ভিত্তিত ৰাজ্য গঠনৰ মই কেইখনমান ৰাজ্যৰ কথা মই তোমালোকক উল্লেখ কৰিব বিচাৰিছোঁ, যে কেনেকৈ ই গঠন হ'ল, যে ৰাজ্য গঠনৰ ভাষাৰ ভিত্তিত ৰাজ্য গঠনৰ নীতিটো মানি লোৱাৰ অৰ্থ এইটো নাছিল তেতিয়া যে ততালিকে ভাৰতৰ সকলো ৰাজ্য ভাষাৰ ভিত্তিতে গঠন কৰিব লাগিব, তাত কিছুমান সীমাবদ্ধতা আছিল। তথাপিতো কেইখনমান ৰাজ্যৰ কথা মই তোমালোকৰ আগত উনুকিয়াব খুজিছোঁ, যে সেই সময়ত ব্ৰিটিছৰ সময়ত যিখন বম্বে প্ৰদেশ আছিল, বম্বে প্ৰদেশ, তাতে দুটা ভাষা চলিছিল, বাইলেংগুৱেল, আৰু এই দুইটা ভাষাৰ ওপৰত ভিত্তি কৰি এখন ৰাজ্য গঠনৰ কথা তেতিয়া চিন্তা চৰ্চা চলিছিল। আৰু এই ভাষা দুটা আছিল, এটা হ'ল গুজৰাটী আৰু আনটো হ'ল মাৰাঠী ভাষী লোকসকল একেলগে বম্বে প্ৰদেশত বাস কৰিছিল। কিন্তু 1960 চনত হোৱা এই গণ আন্দোলনৰ পিছত কি কৰা হ'ল, যে মাৰাঠী ভাষী অধ্যয়িত অঞ্চলক লৈ এখন ৰাজ্য সৃষ্টি কৰা হ'ল, যিখনক আজি আমি মহাৰাষ্ট্ৰ বুলি কওঁ, আৰু গুজৰাটী ভাষা কোৱা অধ্যয়িত অঞ্চলবিলাকক লৈ এখন গুজৰাট প্ৰদেশ গঠন কৰা হৈছিল। তেনেকৈ তোমাৰ বৰ্তমানৰ গুজৰাটখন গঠন কৰা হ'ল। গতিকে আগৰ বম্বে প্ৰদেশখন দুভাগ হ'ল ভাষাৰ ভিত্তিত, এখন মহাৰাষ্ট্ৰ আৰু এখন গুজৰাট নামৰ নতুন প্ৰদেশৰ সৃষ্টি হ'ল। তেনেকৈ আমি যদি পাঞ্জাব
পাঞ্জাবর কথা লৈ চাওঁ যে পাঞ্জাব প্ৰদেশতো হিন্দী আৰু পাঞ্জাবী ভাষী লোক একেলগে বাস কৰিছিল, হিন্দী কোৱা আৰু পাঞ্জাবী ভাষা কোৱা। যদিও পাঞ্জাবী লোকসকলে এখন পৃথক ৰাজ্যৰ দাবী উত্থাপন কৰি আহিছিল, কিন্তু 1956 চনত অন্য ৰাজ্যসমূহ সৃষ্টি কৰা সময়ত এই দাবী পূৰণ কৰা হোৱা নাছিল। গতিকে 1966 অৰ্থাৎ 1966 চনতে বৰ্তমানৰ কি কৰা হ'ল, হাৰিয়ানা আৰু হিমাচল প্ৰদেশক পুৰণি পাঞ্জাব প্ৰদেশৰ পৰা পৃথক কৰা হৈছিল, আৰু ইয়াৰ লগে লগে পাঞ্জাবী ভাষীসকলৰ কাৰণে বৰ্তমানৰ পাঞ্জাব প্ৰদেশখনৰ সৃষ্টি কৰা হৈছিল বা সৃষ্টি হৈছিল। তেনেকৈ আৰু আমি যদি চাওঁ আমাৰ ভাৰতবৰ্ষৰ উত্তৰ পূব প্ৰান্তৰ কথালৈ যদি আহোঁ, তেতিয়াও তাত দেখা পাবা যে 1972 চনত যে ভাৰতৰ উত্তৰ পূব প্ৰান্তত ৰাজ্য পুনৰ্গঠন বিষয়ক কিছুমান গুৰুত্বপূৰ্ণ ঘটনা সংঘটিত হৈছিল, যে 1972 চনতে অসমৰ পৰা এটা অংশ পৃথক কৰি নি বৰ্তমান মেঘালয়ৰ সৃষ্টি কৰা হৈছিল 1972 চনত। আৰু সেই বছৰেই তোমাৰ মণিপুৰ আৰু ত্ৰিপুৰায়ো পৃথক ৰাজ্যৰ মৰ্যাদা লাভ কৰিছিল 1972। তেনেকৈ 1987 অৰ্থাৎ 1987 চনত অৰুণাচল প্ৰদেশ আৰু মিজোৰামৰ সৃষ্টি হৈছিল। অৱশ্যে ইয়াৰ বহু আগতে 1963 চনত নাগালেণ্ডে এখন পৃথক ৰাজ্যৰ মৰ্যাদা লাভ কৰিছিল। গতিকে এইখিনিতে এটা কথা আমি মনত ৰাখিব লাগিব যে পিছৰ পৰ্যায়ত কেৱল ভাষাই ৰাজ্য গঠনৰ মূল আধাৰ হৈ নাথাকিল, সাংস্কৃতিক ভিন্নতা, পৃথক আঞ্চলিক চৰিত্ৰ, সকলো অঞ্চলৰ সমান বিকাশ নোহোৱাৰ অভিযোগ যে ইকুৱেল ডেভেলপমেণ্টটো হোৱা নাই সকলো অঞ্চলৰ, মানে আমি যেনেকৈ উত্তৰ পূৰ্বাঞ্চলৰ আমাৰ অসমৰ মানুহে আমি কওঁ যে আমি অন্য ৰাজ্যবিলাকতকৈ বহুত পিছ পৰি আছোঁ, গতিকে এনেকুৱা অভিযোগ আদিক কেন্দ্ৰ কৰি পৃথক ৰাজ্যৰ দাবী উত্থাপন হ'বলৈ আৰম্ভ হয়। আৰু এনেধৰণৰ অভিযোগৰ ভিত্তিতে আমি যদি চাওঁ যে 2000 চনত ঝাৰখণ্ড, ছত্তীশগড় আৰু উত্তৰাঞ্চল নামৰ তিনিখন নতুন ৰাজ্যৰ সৃষ্টি হৈছিল, বিহাৰ, উত্তৰ প্ৰদেশ এই অঞ্চলবিলাকৰ পৰা। অৱশ্যে ৰাজ্য পুনৰ্গঠন কাহিনীটোৰ ইয়াতে অন্ত পৰা নাছিল, ভাৰতৰ বিভিন্ন প্ৰান্তত এতিয়াও পৃথক সৰু সৰু ৰাজ্যৰ দাবীত এতিয়াও আন্দোলন আমি দেখিবলৈ পাওঁ। আৰু এনে আন্দোলনবিলাকৰ ভিতৰত যেনেকৈ আমি উদাহৰণ দিব পাৰোঁ যে বিদৰ্ভ ৰাজ্যৰ দাবীত মহাৰাষ্ট্ৰত এতিয়াও এটা সৰু মানে মাজে মাজে উক দি উঠে যে বিদৰ্ভ নামৰ মহাৰাষ্ট্ৰৰ পৰা এখন নতুন ৰাজ্য সৃষ্টি হ'ব লাগে, বিদৰ্ভ প্ৰদেশ এখন সৃষ্টি হ'ব লাগে। তেনেকৈ উত্তৰ প্ৰদেশৰ পশ্চিম অঞ্চলৰ লগতে পশ্চিমবংগৰ পূব প্ৰান্ততো তেনেধৰণৰ আন্দোলন আদিৰ মানে উক দিব খোজে, একোখন নতুন ৰাজ্যৰ গঠনৰ দাবী উক দিব খোজে। গতিকে ছাত্ৰ ছাত্ৰীসকল, এই যে মই এইমাত্ৰ নতুন ৰাজ্য গঠনৰ কথাটো মই ক'লোঁ, তাত কিছুমান চন মই উল্লেখ কৰিছোঁ, গতিকে এই চনবিলাকো তোমালোকে মনত ৰাখিবা যে কোনখন ৰাজ্য কেতিয়া আচলতে গঠন হৈছিল, কেতিয়াবা সোধে। যেনে 1966ত পাঞ্জাব হৈছিল, 1960 চনত মহাৰাষ্ট্ৰ আৰু গুজৰাটৰ সৃষ্টি হৈছিল, তেনেকৈ 72 চনত তোমাৰ মেঘালয়ৰ সৃষ্টি হৈছিল, তেনেকৈ সেই বছৰতে মণিপুৰ আৰু ত্ৰিপুৰা ৰাজ্যৰ সৃষ্টি হৈছিল, 1987ত অৰুণাচল আৰু মিজোৰাম সৃষ্টি হৈছিল, তাত 1963ত নাগালেণ্ডৰ পৃথক ৰাজ্য হিচাপে মৰ্যাদা লাভ কৰিছিল। গতিকে তেনেকৈ 2000 চনত যেনে ঝাৰখণ্ড, ছত্তীশগড় বা উত্তৰাঞ্চল নামৰ ৰাজ্যৰ সৃষ্টি হৈছিল। গতিকে এই চনবিলাকো তোমালোকে পাৰিলে মনত ৰাখিবা, কেতিয়াবা প্ৰশ্নৰ সোধে চন এটা দি পেলাই যে কিমান চনত অমুক ৰাজ্য গঠন হৈছিল। গতিকে ছাত্ৰ ছাত্ৰীসকল, যে ৰিঅৰ্গেনাইজেশ্যন অফ ষ্টেট অৰ্থাৎ ৰাজ্যসমূহৰ পুনৰ গঠনৰ এই বিষয়টোৰ ওপৰত আলোচনা মই আজি ইমানতে সামৰিছোঁ। তোমালোকে ক্লাছটো মনোযোগেৰে শুনিবা, আৰু যদি কিবা অসুবিধা পোৱা তোমালোকে মোৰ লগত যোগাযোগ কৰিবা যি উপায়েৰে নহওক, আৰু আমি নিশ্চয় ডাউটবিলাক ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰিম। গতিকে আজিলৈ ইমানতে এৰিছোঁ, ধন্যবাদ।